নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা ইণ্ডিয়াত ভাঙোন পৰিলক্ষিত হৈছে ইণ্ডিয়া অৰ্থাৎ বিৰোধী ঐক্যমঞ্চত আৰম্ভণিৰ প্ৰায় কিছু কেৰণ লাগিছিল আৰু এতিয়া সংঘাত স্পষ্টভাৱে পৰিলক্ষিত হৈছে সংঘাতৰ উৎপত্তি পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে এই সংঘাতৰ অতি সম্প্ৰতি সৃষ্টি কৰিছে তেওঁ স্পষ্ট কৰি দিছে পশ্চিমবংগত অন্তত তৃণমূল কংগ্ৰেছী শাসক দল এককভাৱে নিৰ্বাচনত অৱতীৰ্ণ হ'ব পশ্চিমবংগৰ যি 42খন লোকসভাৰ আসন সেই 42খন আসনত এককভাৱেই তৃণমূল কংগ্ৰেছ নিৰ্বাচনত অৱতীৰ্ণ হ'ব আন কোনো দলক সেয়া চি পি এমেই হওক বা কংগ্ৰেছেই হওক আন কোনো দলক আসন এৰি টি এম চিয়ে নিদিয়ে স্পষ্ট কথা মমতা বেনাৰ্জীয়ে স্পষ্টকৈ তেওঁ কৈছে টি এম চি তৃণমূল কংগ্ৰেছ এটা ধৰ্মনিৰপেক্ষ দল আৰু বিজেপিক প্ৰতিহত কৰিবলৈ তৃণমূল কংগ্ৰেছে যথেষ্ট এই কথা মমতা বেনাৰ্জী তেওঁ সমান্তৰালকৈ কৈছে ন্যায় যাত্ৰাৰ কথা তেওঁ শুনিছে ন্যায় যাত্ৰা অহা জানুৱাৰী 25 তাৰিখে বংগত প্ৰৱেশ কৰিব কিন্তু এই সন্দৰ্ভত কংগ্ৰেছে তেওঁলোকক আনুষ্ঠানিকভাৱে একো কথা অৱগত কৰা নাই যিয়ে সংঘাত মুকলিকৈ প্ৰকাশ পোৱা পৰিলক্ষিত হৈছে এই মুহূৰ্তত কিন্তু অসমৰে যি ন্যায় যাত্ৰা ৰাহুল গান্ধীৰ নেতৃত্বত চলি আছে কংগ্ৰেছৰ সেই ন্যায় যাত্ৰাত কিন্তু ৰাহুল গান্ধীয়ে কৈ আছে টি এম চি এটা অবিচ্ছেদ্য অংগ এই যি ইণ্ডিয়া এলায়েন্সৰ আৰু টি এম চিৰ সৈতে আসনৰ বুজাবুজিৰ কথা বতৰা চলি আছে মমতা বেনাৰ্জীয়ে যদিও বা কৈছে 42খন আসন তেওঁলোকে এককভাৱে অৱতীৰ্ণ হ'ব 42খন আসনত যদিও দিবলগীয়া হয় চি পি এম আৰু কংগ্ৰেছক তেওঁলোকে এখন দুখন আসনৰ বাদে আন কেইখন আসন কিন্তু নিদিয়ে সেয়া স্পষ্ট কথা আৰু এতিয়া টি এম চিৰ মমতা বেনাৰ্জীৰ কাৰণেই ইণ্ডিয়াত সংঘাতৰ সূত্ৰপাত হোৱা পৰিলক্ষিত হৈছে মমতা বেনাৰ্জী আৰু এটা কথা কৈছে তেওঁ কৈছে যদিহে অৱকাশ আহে তেনেধৰণৰ পৰিস্থিতি উদ্ভৱ হয় নিৰ্বাচনৰ পিছত কংগ্ৰেছক সহযোগ দিয়াৰ তেতিয়া তেওঁ চিন্তা কৰিব প্ৰথম এই সংঘাতৰ সূত্ৰপাত মমতা বেনাৰ্জীৰ দ্বাৰা মুকলিকৈ তেওঁ কৈছে এই কথা দ্বিতীয়তে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰৰ প্ৰসংগলৈ আহোঁ বিহাৰৰ মুখ্যমন্ত্ৰীয়েও কিন্তু তেনেধৰণৰ কিছু ইংগিত বহন কৰিছে তেওঁৰ বক্তব্যত বা বিহাৰতো যে সেই সংঘাতৰ উকমুকনি ঘটিছে তাৰ বহু কিন্তু ইংগিত পোৱা গৈছে দেখা পোৱা গ'ল কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰিলে বা ৰাষ্ট্ৰপতি ভৱনে কেন্দ্ৰীয় চৰকাৰৰ পৰামৰ্শত ঘোষণা কৰিলে ভাৰতৰত্ন বঁটা এইবাৰ প্ৰদান কৰা হ'ব কৰ্পুৰী ঠাকুৰক পোষ্টিমাছলি মৰণোত্তৰভাৱে তেওঁক এই বঁটা প্ৰদান কৰা হ'ব কেন্দ্ৰীয় চৰকাৰে তেওঁক এই বঁটা প্ৰদান কৰিব ৰাষ্ট্ৰপতি ভৱনৰ পৰা এই কথা ইতিমধ্যে ঘোষণা কৰা হ'ল এতিয়া কৰ্পুৰী ঠাকুৰ কোন কৰ্পুৰী ঠাকুৰ হৈছে বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী দুবাৰকৈ তেওঁ মুখ্যমন্ত্ৰী স্বাধীনতা সংগ্ৰামী 1952 চনৰ পৰাই তেওঁ এই নিৰ্বাচনত অৱতীৰ্ণ হৈ জয়লাভ কৰি আছে তেওঁ নিজৰ কেৰিয়াৰত এবাৰো নিৰ্বাচনত পৰাজিত হোৱা নাই তেওঁ সমগ্ৰ ৰাজনৈতিক জীৱনত সদায় অ বি চিসকলৰ সংৰক্ষণ বা সমাজত সকলোৱে যাতে সম অধিকাৰ পায় সেই কথা সুনিশ্চিত কৰিবলৈ যুঁজ কৰি আছিল আৰু বিশেষকৈ সমাজৰ পিছপৰা শ্ৰেণীক যাতে বিশেষ কিছু সা সুবিধা দিয়া যায় তেওঁলোকৰ কাৰণে সংৰক্ষণ হৈ থাকে আসন শিক্ষানুষ্ঠানত বা চাকৰি বাকৰিত সেই কথা সুনিশ্চিত কৰিবলৈ নিজৰ জীৱন অৰ্পণ কৰিছিলে বা তেওঁৰ জীৱনৰ ৰাজনৈতিক উদ্দেশ্য সেইটোৱেই আছিলে আৰু তেওঁ একমাত্ৰ দেশৰ প্ৰথমজন মুখ্যমন্ত্ৰী আছিলে যিজন মুখ্যমন্ত্ৰীয়ে নিজৰ ৰাজ্যত চাকৰিৰ ক্ষেত্ৰত অন্যান্য পিছপৰা শ্ৰেণীৰ লোকসকলৰ কাৰণে 26% আসন সংৰক্ষিত কৰিছিল বিভিন্ন পৰ্যায়ত ইকনমিকেলি বেকৱাৰ্ড ছেকশ্যনৰ কাৰণে এটা অংশ বা মোৰ বেকৱাৰ্ড ছেকশ্যনৰ কাৰণে এটা অংশ আডাৰ বেকৱাৰ্ড ছেকশ্যনৰ কাৰণে এটা অংশ এইধৰণে তেওঁ আসন সংৰক্ষণ কৰি ৰাখিছিল আৰু যিহেতু তাৰপিছত যেতিয়া বি পি মণ্ডলৰ নেতৃত্বত মণ্ডল কমিছন গঠন হৈছিলে মণ্ডল কমিছনেও সেই একেধৰণৰ এক পৰামৰ্শ আগবঢ়াইছিল সমগ্ৰ দেশৰ কাৰণে মণ্ডল কমিছন কাৰ্যকৰী হোৱাৰ দিশতো তেওঁ আগভাগ লৈছিলে কিন্তু মণ্ডল কমিছন কাৰ্যকৰী হোৱাৰ পূৰ্বে 1988 চনত তেওঁৰ মৃত্যু হ'ল আৰু এইজন ব্যক্তিয়ে কৰ্পুৰী ঠাকুৰেই হৈছে নীতিশ কুমাৰ লালু প্ৰসাদ যাদৱ বৰ গুৰু ৰাজনৈতিক গুৰু আৰু সেইজন ব্যক্তিক ভাৰতৰত্ন দিয়াৰ দাবী লালু প্ৰসাদ যাদৱৰ আৰ জে ডিৰ বা জে ডি ইউৰ বিভিন্ন সময়ৰ পৰা আছিল তেওঁলোক যেতিয়া চৰকাৰৰ অংশীদাৰ হৈ আছিল তেতিয়া কিন্তু তেওঁলোকে এইজন ব্যক্তিক দেশৰ সৰ্বোচ্চ অসামৰিক সন্মান প্ৰদান নকৰিলে যদিও তেওঁলোকে দাবী কৰি আছিল এতিয়া বিজেপিয়ে এনে এক সময়ত প্ৰদান কৰিছে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত যাৰ পৰিপ্ৰেক্ষিতত গোটেই বিষয়টো ৰাজনৈতিক হৈ পৰিছে আৰু বিজেপিয়ে এইজন ব্যক্তিক ভাৰতৰত্ন প্ৰদান কৰাৰ মাত্ৰকে প্ৰশংসাত পঞ্চমুখ হৈ পৰিছে নীতিশ কুমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী ভাৰতৰ প্ৰধানমন্ত্ৰীক তেওঁ ধন্যবাদ জ্ঞাপন কৰিছে তেওঁ এই পদক্ষেপ লোৱাৰ কাৰণে আৰু কিন্তু সেই একেধৰণৰ প্ৰতিক্ৰিয়া লালু প্ৰসাদ যাদৱে দিয়া নাই তেওঁ বাৰম্বাৰ কৈ আছে এওঁক আগতে দিব লাগিছিল এতিয়া ভাৰতৰত্ন তেওঁক এইজন ব্যক্তিক প্ৰদান কৰাৰ কোনো যুক্তি নাই ইয়াৰ ৰাজনৈতিক ইত্যাদি কিন্তু নীতিশ কুমাৰ এনেধৰণৰ ভাষা প্ৰয়োগ কৰা নাই তেওঁ স্পষ্টকৈ কৈছে যিজন ব্যক্তিয়ে ডিজাৰ্ভ কৰে তেওঁ এই বঁটাটো পালে এই বঁটাটোৰ কৰ্পুৰী ঠাকুৰে পোৱাৰ পিছত বিশেষকৈ অন্যান্য পিছপৰা শ্ৰেণীৰ লোকসকলৰ মাজতে শুভবাৰ্তা যাব আৰু সমান্তৰালকৈ তেওঁ প্ৰধানমন্ত্ৰীগৰাকীৰো বিভিন্ন ধৰণে প্ৰশংসা কৰা পৰিলক্ষিত হ'ল এতিয়া প্ৰশ্ন হয়
নীতিশ কুমাৰো আঁতৰি যাব নেকি ইণ্ডিয়া ইণ্ডি এলায়েন্সৰ পৰা অৰ্থাৎ ইণ্ডিয়াৰ পৰা বিগত সময়ত কিন্তু তেওঁ এন ডি এৰ সহযোগী হৈ আছিলে এন ডি এৰ সহযোগী হৈ থাকোঁতেও তেওঁ মুখ্যমন্ত্ৰী হৈ আছিলে ইণ্ডিয়াৰ সহযোগী হৈ থাকোঁতেও তেওঁ বিহাৰৰ মুখ্যমন্ত্ৰী হৈ আছে যি ভাৰতজোৰো যাত্ৰা বৰ্তমান অসমত চলি আছে সেই ভাৰতজোৰো যাত্ৰাত কিন্তু আন আন সহযোগী দলসমূহে অংশগ্ৰহণ কৰা আমি পৰিলক্ষিত কৰা নাই বিশেষ একমাত্ৰ গুৱাহাটীত এই যি সংঘাতৰ সূত্ৰপাত হৈছিল খানাপাৰাত সেই স্থানত কিছু চি পি এমৰ ফ্লেগ আৰু কিছু টি এম চিৰ পতাকা আমি দেখা পাইছিলোঁ তাৰ বাদে কিন্তু অন্যান্য সহযোগী দলসমূহে এই যাত্ৰাত যোগদান কৰা নাই আৰু মমতা বেনাৰ্জীয়ে তেওঁ ইতিমধ্যে জনাই দিলে যে ৰাহুল গান্ধীৰ নেতৃত্বৰ যি ভাৰতজোৰো ন্যায় যাত্ৰা সেই ন্যায় যাত্ৰাত টি এম চিয়ে অংশগ্ৰহণ নকৰে এতিয়া ভাৰত ন্যায়জোৰো ন্যায় যাত্ৰা যেতিয়া পশ্চিমবংগৰ মাজেদি পাৰ হৈ যাব তেতিয়া টি এম চিৰ কি ধৰণৰ প্ৰতিক্ৰিয়া হয় বা তেওঁলোকে কি মন্তব্য দিয়ে লক্ষণীয় হ'ব বিহাৰৰ মাজেদি যেতিয়া পাৰ হৈ যাব তেতিয়া নীতিশ কুমাৰৰ ভূমিকা কি হ'ব সেয়া লক্ষণীয় হ'ব কিন্তু এই মুহূৰ্তত নীতিশ কুমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীৰ প্ৰশংসাত পঞ্চমুখ কাৰণ ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীৰ পৃষ্ঠপোষকতাত তেওঁৰে ৰাজনৈতিক গুৰুজনে দেশৰ সৰ্বোচ্চ অসামৰিক সন্মান লাভ কৰিলে এতিয়া বিজেপি যিহেতু অ বি চিসকল যিহেতু উত্তৰ ভাৰতত অ বি চিসকল ডিচাইছিভ তেওঁলোকৰ ভোট যি দিশে যায় সেই দিশত থকা ৰাজনৈতিক দলটোৱে চৰকাৰ গঠন কৰে সেই ক্ষেত্ৰত অ বি চিসকলক আকৰ্ষিত কৰিবলৈ ইণ্ডি এলায়েন্সে কাষ্ট চেঞ্চাছৰ কথা কৈছিলে জাতিগত জনগণনাৰ কথা কৈছিলে আৰু যিটো জাতিৰ জনসংখ্যা অধিক সেইটো জাতিয়ে অধিক সুবিধা পাব লাগে এই ধৰণৰ এক ধাৰণাৰ সৃষ্টি কৰিছিলে ইণ্ডি এলায়েন্সে আৰু এই ধাৰণাৰ সৃষ্টি কৰাৰ পিছতে বিহাৰত জাতিগত জনগণনাও হৈছিলে কোন শ্ৰেণীৰ লোক কিমান আছে কোন জাতিৰ বা উপজাতিৰ লোক কিমান আছে সকলো পৰিসংখ্যা বিহাৰৰ চৰকাৰে উলিয়াই পেলাইছিল কিন্তু এতিয়া কৰ্পূৰী ঠাকুৰ এগৰাকী অ বি চি নেতা অ বি চিৰ যি কজ সেই কজক চেম্পিয়ন কৰা এগৰাকী নেতা তেওঁক ভাৰতৰত্ন দিয়াৰ পিছত অ বি চি ভোটাৰসকল বিজেপিৰ প্ৰতি আকৰ্ষিত হ'ব বুলি ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে এতিয়া বিজেপিসকলে কাষ্ট চেঞ্চাছক গ্ৰহণ কৰে নে কৰ্পূৰী ঠাকুৰক ভাৰতৰত্ন প্ৰদান কৰাৰ বিষয়টো গ্ৰহণ কৰে সেয়া স্বাভাৱিকতে লক্ষণীয় হ'ব কিন্তু অ বি চিসকলক আকৰ্ষিত কৰিবলৈ কৰ্পূৰী ঠাকুৰক ভাৰতৰত্ন দিয়াৰ এক পদক্ষেপ গ্ৰহণ কৰা হৈছে বুলি ৰাজনৈতিক বিশ্লেষকসকলে ক'ব খোজে সেই অনুৰূপ ধৰণে কাষ্ট চেঞ্চাছৰ যোগেদি সেই একেখিনি বিজেপিক অ বি চিক আকৰ্ষিত কৰিবলৈ ইণ্ডি এলায়েন্সে কাষ্ট চেঞ্চাছৰ গোটেই ধাৰণাটো আগবঢ়াই লৈ আহিছিল বুলি বিভিন্নজনে ক'ব খোজে এতিয়া আকৰ্ষিত বেছিকৈ কোন দিশে হয় এইসকল ভোটাৰ্ছ বিশেষকৈ অ বি চি ভোটাৰ্ছসকল সেয়া নিৰ্বাচনৰ ফলাফল ওলোৱাৰ পিছতহে গম পোৱা যাব কিন্তু এই মুহূৰ্তত ভাৰতৰত্ন এইগৰাকী ব্যক্তিক প্ৰদান কৰাটো বিশেষকৈ অ বি চি ভোটাৰসকলক আকৰ্ষিত কৰাৰ দিশত বিজেপিৰ এক মাষ্টাৰ ষ্ট্ৰক বুলি ক'ব লাগিব আজিৰ দিনটো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এইগৰাকী ব্যক্তিৰ কৰ্পূৰী ঠাকুৰৰ জীৱন বৃত্তান্ত সবিস্তাৰে বৰ্ণনা কৰি দেশৰ সকলো লিডিং নিউজ পেপাৰত আৰ্টিকল লিখিছে অসমৰ অসমীয়া পেপাৰতো তেওঁ প্ৰবন্ধ লিখিছে এইজন ব্যক্তিৰ গুণানুকীৰ্তন কৰি মূলো আৰু সেই ইয়াৰ পৰা এটা কথা স্পষ্ট হয় বিশেষকৈ অ বি চি ভোটাৰসকলক আকৰ্ষণ কৰাৰ বিজেপিয়ে চেষ্টা কৰিছে কিন্তু সময়তহে গম পোৱা যাব ভোটাৰসকল আকৰ্ষিত হয় নাই নে এইজন ব্যক্তিক সঁচাকৈ এক সন্মান যচা হ'ল নে ৰাজনীতি আগত ৰাখি এইজন ব্যক্তিক এইবাৰ ভাৰতৰত্ন প্ৰদান কৰা হ'ল বা প্ৰদান কৰাৰ পিছত ৰাজনৈতিকভাৱে বিজেপি লাভান্বিত হ'ল নে নাই বা অপজিশ্যনৰ যি কাষ্ট চেঞ্চাছৰ যি ৰাজনৈতিক কৌশল সেই কৌশলক প্ৰতিহত কৰিব পাৰিলে নে নাই কৰ্পূৰী ঠাকুৰৰ ভাৰতৰত্ন প্ৰদান কৰা কাৰ্যই সেয়া সময়তহে গম পোৱা যাব নিৰ্বাচনত প্ৰতিফলিত হ'ব এই বাতৰিৰ শিৰোনাম দখল কৰাৰ কাৰণে আমি বিশ্লেষণ আগবঢ়ালোঁ বিশ্লেষণ কেনে পালে জনাব আপোনালোকৰ মন্তব্য জনাব আপোনালোকে আমাৰ সৈতে ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি সংযুক্ত হ'ব পাৰে কমেণ্ট ছেকশ্যনত আপোনালোকে মন্তব্য কৰিব পাৰে আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি কেৱল ৰাজনৈতিক নিউজেই নহয় দেশ বিশ্ব ৰাজ্যৰ সকলো খা খবৰৰ কাৰণে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ